গাইস স্বাগতম জানাইছো দেহি কিচেন এন্ড ব্লগৰ অন্য এটা ভিডিঅলে আশা কৰিছো আপোনালোকৰ ভালে মোৰ ভালে বাৰু আৰু আজি হৈছে সৰস্বতী পূজা আৰু যাবলৈ ওলাই আছো সকলোৱে যাতে যায় সৰস্বতী মাৰ আশীৰ্বাদ লয় আৰু সকলোকে যাতে মায়ে আশীৰ্বাদ দিয়ে জ্ঞান হওক বুদ্ধি হওক আৰু তাকে মই যাব ওলাই আছো আৰু গলে কোনোবা মানে ওচৰৰ বুৱাৰীজনী গল ভন্টিজনীও গল আমি দুজনীহে মানে অলপ লেট হৈছে বতৰটো ইমান ভাল নহয় আগতে কিন্তু এনেকুৱা নহয় সৰস্বতী পূজাৰ ৰ'দ দিয়ে এতিয়া মানে ৰাতিপুৱা বৰষুণ পৰি আছে সেইটো কাৰণে ওলাওঁতে দেৰিও হৈ গল আৰু এতিয়া আমি গৈ থাকো তাকে চাই থাকিব তেতিয়াহলে ভিডিঅটো শেষলৈকে ক'ত যাওঁ দেখাম আপোনালোকক এয়া আমি চৰাবাহী কলেজ পাই গলোহি আৰু গোটেই কেইজনী ওলাই আহিছো বতৰটো কিন্তু ইমান ভাল নহয় এইজনী ভন্টি বুৱাৰী গোটেই কেইজনী আহিছো চৰাবাহী কলেজলৈ প্ৰতিবাৰ অহা হয় চবৰে যাবলৈ মন নাই মানে বতৰটোৰ কাৰণেই আৰু এয়া সেয়া কৰিবলৈ আহিছো কলেজখন বহুতে ডাঙৰ হয় মই কিন্তু ইয়াতে পঢ়া নহয় কিন্তু প্ৰতিবাৰে অহা যায় মানে ভন্টিহঁত ইয়াতে পঢ়া সেইটো কাৰণে ওচৰতে আহো আৰু এয়া ভিৰ হৈ আছে একদম সেয়া কৰিবলৈ মানুহৰ ল'ৰা ছোৱালীবিলাকে সেয়া কৰি আছে সেয়া কৰা জেগাটো মানে বোকা হৈ গৈছে এনেকুৱা পৰিস্থিতি হৈছে এবাৰ আগতে তেনেকুৱা নহয় আচলতে সৰস্বতী পূজাত ৰ'দ দিয়া হয় এবাৰ ঠাণ্ডাও যোৱা নাই মানে মই সেয়া কৰিবৰ কাৰণে ৰখি আছোঁ সেয়া কৰি লওঁ তাৰপিছত মৰিগাঁও যোৱা ব্যৱস্থা কৰিম বুলি ভাবিছোঁ বতৰে কি কৰে নাজানো গুজৰি আছে একদম আকাশখন এয়া দিছেনে ল'ৰা ছোৱালী ভিৰ হৈ আছে সেয়া কৰিবৰ কাৰণে মই জেগাই পোৱা নাই ৰখি আছোঁ এতিয়া ক'ত যাবা মৰিগাঁও এতিয়া ক'ত যাবা কোৱা মৰিগাঁও কি নোযোৱা কিয় এতিয়া ফটো কেইকপমান উঠি লৈছোঁ মানে গেটতে আৰু এতিয়া মৰিগাঁও যাম বুলি ভাবিছোঁ বহুত ঠাণ্ডাও দিছে এখন চৰাইবাহী মহাবিদ্যালয় হয় ইয়াতে ভণ্টি পঢ়ে আৰু এখন ডাঙৰে হয় বহুত ডাঙৰ এতিয়া বহুত ডাঙৰে কৰিছে আগতকৈ বিল্ডিং বনাই আছে বহুত ল'ৰা ছোৱালী আছে বহুত দূৰৰ পৰা ল'ৰা ছোৱালীবিলাক পঢ়িবলৈ আহে আৰু বহুত ঠাণ্ডা দিছে সেইটো কাৰণে আমি বাটতে মানে ঘুগুনি খাইছোঁ মানে ঘুগুনি দোকান আছে আৰু ঠাণ্ডা বতৰত ঘুগুনি খাই ভালেই লাগে ঘৰতে আৰু আমি আহি পাই গ'লোঁ মৰিগাঁও আৰু বৰষুণ পৰি থকাৰ কাৰণে আমি ৰখি আছোঁ মৰিগাঁও পালোহি আহোঁতে বৰষুণত ভিজা নাই কিন্তু বৰষুণে পালে আৰু দোকানত সোমাওঁতেই এয়া আমি কিবা এটা খাম বুলি ভাবিছোঁ মৰিগাঁৱত আৰু এখন আছে ৰোহিত বেকাৰী ইয়াতে কি খাওঁ চাওঁ এইখন আচলতে বেকাৰী হয় ইয়াতে সকলোবোৰ বস্তু পোৱা যায় আগতে ইমান ডাঙৰ নাছিলে এতিয়া বহুত ডাঙৰকৈ বনাইছে বস্তুবিলাক ভাল আৰু ইয়াতে কেক অৰ্ডাৰ দিয়াও যায় আৰু পেষ্ট্ৰি ইয়াতে খাই মজা লাগে মানে ধুনীয়া বস্তুবিলাক বনায় আৰু ফ্ৰেছ বস্তু পোৱা যায় আৰু ইয়াৰ ভাইটি কেক খাই কেনেকুৱা লাগিছে হা ভাল লাগিছে নে Abrazo.
ইমান ডাঙৰকৈ বৰষুণ আহিলে সেইটো কাৰণে আমি ৰখি থাকিবলগীয়া হৈছে মানে ওলাবই পৰা নাই দোকানৰ পৰা বহুত ডাঙৰকৈ বৰষুণ আহিলে মানুহবিলাক ৰখি আছে সকলোবোৰ আমি ৰখি আছোঁ আৰু ইয়াত দেখিছেনে ধুনীয়া ধুনীয়া কেক এতিয়া বৰষুণ পৰি আছে আমি ৰখি আছোঁ খাই লৈ বৰষুণ পৰিছে সেইটো কাৰণে বহুত বৰষুণ আহিছে আৰু ঠাণ্ডাও লাগিছে অৱস্থা নাইকিয়া হৈ গ'ল চাই থাকোঁ বুবাক নতুলও নহয় আৰু আমি মৰিগাঁও কলেজ পালোহি মৰিগাঁও কলেজৰ ভিতৰত সোমোৱা হ'ল কিন্তু ভিডিঅ'হে কৰা নহ'ল মানে বতৰটো ইমান ভাল নহয় সেইটো কাৰণে ভিডিঅ' কৰাই নহ'ল আৰু ফটো উঠিছোঁ গেটতে সেইটো কাৰণে অলপ ভিডিঅ' কৰা হৈ গ'ল আপুনি দেখিছেনে এখন মৰিগাঁও কলেজ হয় ইয়াতে হোষ্টেলো আছে ভিতৰলৈকে বহুত ডাঙৰ হয় আৰু এয়া ল'ৰা ছোৱালীবিলাক ৰখি আছে আৰু বতৰটো ভাল নহয় কাৰণে ল'ৰা ছোৱালীও কমিছে আৰু আমি যাওঁগৈ বুলিয়ে ভাবিছোঁ সেইটো কাৰণে আৰু এতিয়া আমি আহি আছোঁ ঘৰলৈ আকৌ বৰষুণ পৰিলে ডাঙৰ কথা হ'ব বতৰ কিন্তু বেয়া হৈয়ে আছে বতৰ ধৰিয়ে আছে মানে কোন সময়ত আকৌ আহিব ঠিক নাই বেছি সময় নকৰোঁ বুলি গুচি আহিলোঁ আৰু এয়া আমি ঘৰ পালোহি আৰু চুলি তুলি অৱস্থা নাইকিয়া হৈ আহিছে বতাহত আৰু ঠাণ্ডা কঁপি কঁপি আহিছোঁ আৰু বতৰটো একেবাৰে ফাল্টু বতৰ সৰস্বতী পূজাত এনেকুৱা বতৰ আগতে মই দেখা নাই একে ঠাণ্ডাত মানে অৱস্থা নাই আগতে গৰমত থাকিব নোৱাৰো ফ্ৰিজৰ পানী খাই এতিয়া মানে ঠাণ্ডাতে কঁপি কঁপি আহিছোঁ আৰু এটা বস্তু পাই গ'লো অনলাইন অৰ্ডাৰ কৰিছিলোঁ বাটতে পাই গ'লো এইটো লৈ আহিলোঁ ইয়াৰ ভিতৰত কি আছে আনবক্সিং কৰিম আপোনালোকে চাই থাকক তেতিয়াহ'লে কাটি দিয়া Pastu ko. Pastu se. 1650 টকা আৰু দেখাই দিয়া হেৰিটো কেনেকৈ অলপ কাটিবা দিয়া কেইটামান দিয়া বঢ়িয়া গোন্ধাই কাটা ফটো এনেকুৱা না তিনচুকীয়া আৰু কি কি পাপি হয় পাপি 4 কেজি আৰু এয়া দেখিছে ডগ ফুড আনিলো মানে আনিয়ে থকা যায় মাহটো তেনেকুৱা দুটামান পেকেট লাগে অনলাইনতে আনো আৰু ইয়াতে ওচৰত দোকান নাই ইমান ভাল পপিৰ কাৰণে মানে ডগৰ কাৰণে মৰিগাঁও যাব লাগে নহলে নগাঁও যাব লাগে সেইটো কাৰণে অনলাইনতে আনা হয় আৰু এয়া সৰু সৰু এতিয়া পাপি হৈ আছে কাৰণে সৰু সৰু হৈ আছে আগতে ষ্টাৰ্টাৰ আছিলে একেবাৰে সৰুতে এতিয়া অলপ ডাঙৰ হৈছে ডাঙৰ হলে আৰু ডাঙৰ হ'ব আৰু এতিয়া মই কপি কপি ঠাণ্ডাত থাকিব পৰা নাই তাক কেইটামান খাবলৈ দিম গৈ আৰু কাপোৰ চেঞ্জ কৰি লওঁ স্ৱেটাৰ পিন্ধি লওঁ চাই দিব তেতিয়াহ'লে ভিডিঅ'টো sit good boy second over just sec Rocky sec hey sec good boy head down এয়া দেখিছেনে কেনেকৈ শিল পৰিলে মানে বৰষুণ ধৰি ধৰি একদম শিল বৰষুণ আহি গ'ল বহুত ডাঙৰ ডাঙৰ শিল পৰিছে গোটেই মানে চোতাল বগা হৈ গৈছে বৰষুণ শিলে এয়া দেখিছেনে কেনেকুৱা ঘৰ বনাব লাগিব কি ঠাণ্ডা কি ঘৰ বনাব নেতে নহয় ফুল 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 মহি থকা ফুল তললৈ দিয়া অলপ ভিডিঅ'টো কি ঠাণ্ডা চুব নোৱাৰি গলি গলি সৰু হৈ গ'লে ইয়া মস্ত মস্ত
যোৱাকালি শিল বৰষুণত এই বগলীকেইটা দেখিছেনে কিমান কষ্ট পালে আৰু কষ্ট পায় শিলত মানে কষ্ট পাই পেলাই আমাৰ ঘৰৰ চোতালতে পৰিছিলে সেইটো কাৰণে আমি বুটলি থৈ দিলোঁ ৰাতিটো আৰু অলপ তাপ চাপ দি মানে সেক দি ৰাতি জুই তাপ দি আৰু ৰাতিপুৱা সময়ত আমি এৰি দিবৰ কাৰণে পথাৰত লৈ আহিলোঁ আৰু বনৰীয়া বস্তু যিহেতুকে বিলুপ্ত হৈ গৈছে সেইটো কাৰণে এৰি দিবলৈ লৈ আহিলোঁ এতিয়া সিহঁতে ভাল পাইছে এৰি দিলে উৰি যাবগৈ বান্ধি ৰাখিছোঁ আমি সেইটো কাৰণে এতিয়া এৰি দিম আৰু ৰাতিটো বহুত কষ্ট পাইছে বহুত মানে চৰাই মৃত্যুমুখতো পৰিছে শিলত আৰু এইকেইজনী ভাগ্য ভাল সিহঁতক আমি পালোঁ আৰু এয়া দেখিছেনে কি ধুনীয়াকৈ উৰি গুচি গ'লগৈ আৰু দুইজনী এৰি দিলোঁ আমি ধুনীয়াকৈ পথাৰত মুকলি কৰি দিলোঁ বতাহ বৰষুণে বহুত ক্ষতি কৰিছে শিল বৰষুণে আচলতে বিশেষকৈ বেছি ক্ষতি কৰে মানে শিল সিহঁতৰ যিহেতুকে ঘৰ নাথাকে শিলবিলাক সিহঁতৰ মূৰত পৰে সেইটো কাৰণে আৰু তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু এইজনী আমাৰ টিকলি তাইও আহিছে আমাৰ লগত মুকলি কৰি দিবৰ কাৰণে চৰাইকেইজনী বাই বাই